কবিতাৰ শিৰোনাম মন যায়। সৌন্দৰ্যৰ অনুভৱ কোনে বুজিব? মন যায় প্ৰকৃতিৰ সৌন্দৰ্যত বিলীন হ'বলৈ। মন যায় আকাশৰ চৰাইজাকৰ লগত উৰি যাবলৈ। দূৰ দিগন্তক জুমি চাবলৈ মন যায় জানা। পথাৰৰ মুকলি আকাশৰ তলত বহি ডাৱৰৰ লগত কথা পাতিবলৈ। ৰাতিৰ আকাশৰ তৰা গণনা কৰিবলৈ। সেই যে বৰষুণৰ এটুপি দুটুপি পানীৰে নিজকে জীয়াই তুলিবলৈ। কুৰুৱা বতাহজাকৰ লগত মিলি যাবলৈ। নিয়ৰৰ টোপালবোৰ দুচকুত ল'বলৈ মন যায় জানা। সূৰ্যৰ পোহৰ আৰু কুঁৱলীৰ মিলনত নিজকে সমৰ্পণ কৰিবলৈ। বহাগীৰ বিয়াত নিজকে সজাই তুলিবলৈ। খোপাত গোলাপৰ ছায়া, ভৰিত পায়েলৰ শব্দ কৈ যায় সকলো কথা। কোমল মাটিৰ স্পৰ্শৰে জীপাল হৈ পৰে ভুৱনশীল। কৈ যায় সকলো ভাল লগা কথা, ৰৈ যায় ভাল লগা শব্দ। নাজানো নুবুজো কিহৰ সংজ্ঞা দি যায়, জানো মাথো মন যায়।